नमस्कार तुमालोकक स्वागतम जनाइछो एटु होइसे क्लास 11 फिजिक्स और अर्थात बेसिक मैथमेटिक्स और द्वितीयटो भिडियो इतिमध्ये आमी आगर भिडियो डिफरेन्सिएशन विषय आलोचना करिसिलो आजि आमी ता पासो पर आलोचना करिम ए क्लास तो इतिमध्ये आमार लाइव बेसर डेमो क्लास हिसाबे गुगल मीटत करा होइसिले किन्तु किबा भूलर बाबे ए क्लासो रेकर्डिंग कराटो सम्भव नहल हे मैं ये क्लास तो सम्पूर्ण सेम टू सेम आगर रेकर्ड करिबले चेष्टा करिछो এতিয়া যি সকলে আগৰ ভিডিঅটো চোৱা নাই সেই সকলে আগৰ প্ৰথম ভিডিঅটো চাইহে এই ডিফাৰেন্সিয়েশ্বনৰ দ্বিতীয় এই ভিডিঅটো আহিবা আগৰ ভিডিঅটো লিংক তোমালোকে আই বটনটো পাবা বা তলৰ ডেসক্ৰিপচনটো পাবা নহলে অসুবিধা হ'ব এতিয়া ডিফাৰেন্সিয়েশ্বন মানে আমি আগৰ ভিডিঅটো শিকিছিলোঁ এটা মেথমেটিকেল টুল আৰু আমি আগৰ ভিডিঅটোত কেইটামান বস্তু শিকিছিলোঁ সেইকেইটা মই এনেই ওপৰে ওপৰে এবাৰ ৰিভাইজ কৰি দিব বিচাৰিছোঁ আমি যদি কিবা এটা কনষ্টেণ্ট মানে কিবা এটা যদি ধ্ৰুৱকক ডিফাৰেন্সিয়েশ্যন কৰোঁ ধ্ৰুৱক কোনবক কয় জেনেৰেলি সংখ্যাবোৰ ধৰি লোৱা যাৰ মান ফিক্স তাক যদি ডিফাৰেন্সিয়েশ্যন কৰোঁ তেন্তে তাৰ ভেলু আহিব জিৰ' তেন্তে সদায় মনত ৰাখিবা কনষ্টেণ্ট ভেলু এটাক ডিফাৰেন্সিয়েশ্যন কৰিলে তাৰ ভেলু জিৰ' আহে যদিহে আমি এক্সাম্পল হিচাপে ক'বলৈ যাওঁ যিকোনো এটা সংখ্যা লোৱা সংখ্যাটোক যদি আমি ডিফাৰেন্সিয়েশ্যন কৰি দিওঁ তাৰ ভেলু জিৰ' ওলাব কাৰণ সংখ্যাবোৰ আমাৰ কনষ্টেণ্ট ধৰি লওক মই যদি এক্সাম্পল ক'বলৈ যাওঁ সেইদিনাখন আমি শিকিছিলোঁ মই জাষ্ট সেই কথাখিনি ৰিভাইজ কৰি দিছোঁ অলপ ডিফাৰেন্সিয়েশ্যন অফ টু ধৰি লোৱা কাৰণ টুটো এটা কনষ্টেণ্ট তেন্তে ইয়াৰ ভেলু কিমান আহিব জিৰ' আহিব ঠিক তেনেকৈ ধৰি লোৱা যদি আমাক কয় ডিফাৰেন্সিয়েশ্যন অফ পাই পাইটো কি হয় এটা কনষ্টেণ্ট হয় তেন্তে ইয়াৰ ভেলু কিমান আহিব লাগিব বা কিমান আহিব জিৰ' আহিব ঠিক তেনেকৈ যদি আমি কওঁ ডিফাৰেন্সিয়েশ্যন অফ 100 বা যিকোনো ডাঙৰ ভেলু এটা লোৱা বা হেৰি ভেলু এটা লোৱা যদিহে কনষ্টেণ্ট হৈ যায় তেন্তে তাৰ ভেলু সদায় জিৰ' আহিব ধৰি লোৱা ডিফাৰেন্সিয়েশ্যন অফ 100 তেন্তে ইয়াৰ ভেলু কিমান আহিব জিৰ' আহিব তেন্তে এইটো গম পালোঁ আমি ডিফাৰেন্সিয়েশ্যনৰ কনষ্টেণ্টক ডিফাৰেন্সিয়েশ্যন কৰিলে কিমান পোৱা যায় জিৰ' পোৱা যায় এতিয়া নেক্সট আহিলে ডিফাৰেন্সিয়েশ্যনৰ কাৰণে এটা বেছিক ফৰ্মুলা এটা আছে সেই ফৰ্মুলাটোৰ সহায়ত সেইটো আমি এক্সৰ ওপৰত কিবা পাৱাৰ থকা বস্তু কেনেকৈ ডিফাৰেন্সিয়েশ্যন কৰে সেইটো জানো ধৰি লোৱা তোমাক ছেকেণ্ড ফৰ্মুলাটো শিকিছিলোঁ আগৰ ভিডিঅ'টোত ডিফাৰেন্সিয়েশ্যন অফ এক্স টু দি পাৱাৰ এন ইয়াৰ কাৰণে ফৰ্মুলাটো আছিলে ওপৰৰ এক্সৰ পাৱাৰটো আগলৈ গুচি আহে তাৰপৰা এক্সটো আহে তাৰপৰা এনৰ পৰা এক মাইনাছ হয় মানে এন মাইনাছ ওৱান তেন্তে এইটো বহুত ইম্পৰ্টেণ্ট ফৰ্মুলা মই আগৰ ভিডিঅ'টোতো কৈছিলোঁ মনত ৰাখিব লাগিব ভালকৈ এক্সাম্পল হিচাপে যদি মই ক'বলৈ যাওঁ ধৰি লোৱা ডিফাৰেন্সিয়েশ্যন অফ এক্স টু দি পাৱাৰ 4 এইটো কেনে লিখিব পাৰিম 4 ওপৰ পাৱাৰটো আগলৈ গুচি আহিব তাৰপৰা এক্স লিখিম তাৰপৰা 4ৰ পৰা 1 কমি যাব সদায় ওপৰ পাৱাৰ পৰা 1 কমি যায় এতিয়া এইখিনি মই সেইদিনাখনৰ কথাবোৰে পাতি আছোঁ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰাই নাই এতিয়ালৈকে ঠিক তেনেকৈ মই আৰু এটা কথা কৈছিলোঁ সেইদিনাখন আমি গম পালোঁ ডিফাৰেন্সিয়েশ্যন অফ কনষ্টেণ্ট মানে জিৰ' কিন্তু ডিফাৰেন্সিয়েশ্যন অফ ধৰি লওক কনষ্টেণ্ট আছে হয় কনষ্টেণ্ট 2 থকা হেঁতেন জিৰ' হ'লহেঁতেন কিন্তু তাৰ লগত যদি মই এক্স এটা লগাই দিওঁ বা বেলেগ কিবা এটা বস্তু লগাই দিওঁ এক্সো হ'ব পাৰে সেইটো এক্স স্কোৱাৰ হ'ব পাৰে তেতিয়া কি হ'ব তেতিয়া সেই কনষ্টেণ্টটো যিটো কনষ্টেণ্ট থাকে সেই কনষ্টেণ্টটো বাহিৰলৈ ওলাই আহিব ইয়াত জিৰ' নহয় ইয়াত এইটো আমি ইকুৱেল টু জিৰ' লিখিলে নহ'ব কাৰণ কেলৈ ইয়াত অকল কনষ্টেণ্ট নাই অকল 2টো আছে জানো নাই লগতে এক্স আছে ভেৰিয়েবল আছে মানে চলকো আছে সেইকাৰণে 2টো আগলৈ প্ৰথমে ওলাই আহিব তাৰপিছত লিখিম ডিফাৰেন্সিয়েশ্যন অফ এক্স এতিয়া 2 ডট মানে ইনটু ডিফাৰেন্সিয়েশ্যন অফ এক্স কৰিলে কিমান পায় মই সেইদিনাখনত কৈছোঁ সেইদিনাখন ভিডিঅ'ত কৈছিলোঁ ডিফাৰেন্সিয়েশ্যন অফ এক্স মানে ওপৰত পাৱাৰ 1 আছে আমি তেন্তে এই ফৰ্মুলাটো লগাব লাগিব প্ৰথমে পাৱাৰটো আগলৈ গুচি আহিব 1 ডট তাৰপৰা এক্স আহিব তাৰপৰা ওপৰ 1ৰ পৰা আৰু এটা 1 মাইনাছ কৰিব লাগিব ডেট মিনছ 0 পাম আৰু তোমালোকে এটা ফৰ্মুলা জানা নহয় এ টু দি পাৱাৰ 0 এ টু দি পাৱাৰ 0 মানে কিমান 1 ডেট মিনছ এইটো পাই গ'লোঁ 1 ডট এক্স টু দি পাৱাৰ 0 মানে 1 মানে 1 তেন্তে সদায় মনত ৰাখিবা ডিফাৰেন্সিয়েশ্যন অফ এক্স মানে কিমান 1 তেন্তে ইয়াৰ আনচাৰ পালোঁ 2 তেন্তে আমি এটা কথা গম পালোঁ অকল যদি কনষ্টেণ্ট হয় তাক ডিফাৰেন্সিয়েশ্যন কৰিলে 0 হ'ব যদি কনষ্টেণ্টৰ লগত কিবা এটা ভেৰিয়েবল থাকে তাক ডিফাৰেন্সিয়েশ্যন কৰিলে 0 নহয় তাৰ কাৰণে প্ৰথমে কনষ্টেণ্টটো বাহিৰলৈ ডিফাৰেন্সিয়েশ্যনৰ বাহিৰলৈ উলিয়াই ল'ব লাগিব অ'কে ক্লিয়াৰ তাৰপিছত আমি ডিফাৰেন্সিয়েশ্যন অফ ত্ৰিকোণমিতিক ফাংচন শিকিছিলোঁ ত্ৰিকোণমিতিক ফাংচনবোৰ ডিফাৰেন্সিয়েশ্যন কৰিলে কি হয় যদি আমি চাইন লওঁ আৰু চাইনক যদি ডিফাৰেন্সিয়েশ্যন কৰোঁ তেতিয়া কি পায় কছ পায় এই ফৰ্মুলাখিনি তোমালোকে তালিকাখন বনাই যা যদি মনত নাৰোৱা পঢ়া টেবুলৰ আগত আহি ল'বা মুঠতে এইখিনি মনত থাকিব লাগিব যেনেকৈ নাথাকক যেনেকৈ নহওক ডিফাৰেন্সিয়েশ্যন অফ কছ এক্স মানে হয় চাইন এক্স কিন্তু আগত মাইনাছ চিন আহে কেনেকৈ হ'ল কি হ'ল সেইখিনি আমি মেথছত পঢ়িম মই পুনৰ কৈছোঁ মেথছত পঢ়িম চেপ্টাৰ নম্বৰ 13 ক্লাছ 11ত আকৌ ঠিক তেনেকৈ 12টো আছে মানে ডিফাৰেন্সিয়েশ্যন অফ চাইন এক্স মানে কছ এক্স কেলৈ হ'ল সেইবোৰ পঢ়িব লাগিব এতিয়া নেক্সটটো আহিলে ডিফাৰেন্সিয়েশ্যন অফ টেন এক্স ডিফাৰেন্সিয়েশ্যন অফ টেন এক্স মানে
sec square x ঠিক আছে এইটা ফর্মুলা কিটা মনে রাখিব লাগিব এতিয়া নেক্সট আইলে ডিফারেনশিয়েশন অফ cot x মানে হল মাইনাস cosec square x আর ডিফারেনশিয়েশন অফ থাকিলে কি sec x ডিফারেনশিয়েশন অফ sec x টু হয় sec x ইনটু tan x ঠিক তেনেকে থাকিলে নেক্সট থাকিলে ডিফারেনশিয়েশন অফ cosec x আর ডিফারেনশিয়েশন অফ cosec x টু হয় cosec x যেতিয়া sec থাকে sec x ইনটু tan x হয় cosec থাকিলে cosec x ইনটু cot x হয় কিন্তু আগত মাইনাস চিহ্ন লাগিব এইখিনি ফর্মুলা আমি সেইদিনাখন শিকিছিলোঁ তাৰ উপৰি আৰু দুটা বস্তু পঢ়িছিলোঁ এটা হৈছিলে লগক ডিফাৰেনশিয়েশ্যন কৰিলে কি হয় ধৰি লোৱা লগ ফাংচন আছে ধৰি লোৱা লগ x ইয়াক ডিফাৰেনশিয়েশ্যন কৰিলে কি হয় ওৱান বাই এক্স তাৰপিছত আৰু এটা পঢ়িছিলোঁ ডিফাৰেনশিয়েশ্যন অফ এক্সপ'নেনচিয়েল মানে ই টু দি পাৱাৰ এক্স ইয়াক ডিফাৰেনশিয়েশ্যন কৰিলে চেম থাকে এইখিনি বেছিক ফৰ্মুলা আছিলে আৰু ফৰ্মুলা ইয়াৰ ডিফাৰেনশিয়েশ্যন মই লিখোৱা নাছিলোঁ ইমানকেইটাই লিখাইছিলোঁ বেছিক ফৰ্মুলা এইখিনি এইখিনি মনত ৰাখিবা প্ৰথমে আৰু এইখিনি বেছিক ফৰ্মুলা এইখিনি আমাৰ প্ৰত্যেকটো বস্তুতে দৰকাৰ হ'ব ডিফাৰেনশিয়েশ্যন যেতিয়াই কৰিবা তুমি কনষ্টেণ্টক ডিফাৰেনশিয়েশ্যন কৰিলে জিৰ' আহে ঠিক তেনেকৈ এইটো পাৱাৰৰ কাৰণে পাৱাৰটো আগলৈ গুচি আহে তাৰপৰা এক্স লিখি তাৰপৰা পাৱাৰৰ পৰা মাইনাছ কৰিব লাগে এক তাৰপৰা অকল কনষ্টেণ্ট নাথাকি তাৰ লগত কিবা এটা যদি ভেৰিয়েবল থাকে তেতিয়া জিৰ' নহয় তেতিয়া কনষ্টেণ্টটো আগলৈ প্ৰথমে ওলাই আহে তাৰপিছত যেনেকৈ ডিফাৰেনশিয়েশ্যন হ'ব তেনেকৈ কৰিব লাগিব তাৰপিছত এইখিনি ত্ৰিকোণমিতি ফাংচনৰ ডিফাৰেনশিয়েশ্যন তাৰপাছত লগক কৰিলে এইটো হয় তাৰপৰা এই এক্সপ'নেনচিয়েলক কৰিলে এইটো হয় তাৰপিছত এটা বস্তু শিকিছিলোঁ প্ৰথম এডিশ্যন ৰুল মই সেইদিনাখনৰ ভিডিঅ'টোৰ কথাবোৰে কৈ আছোঁ এডিশ্যন ৰুল মানে এইখিনি ধৰি লোৱা এগালমান বস্তু আছে এক্স কিউব ধৰি লোৱা থাইছ এক্স স্কুৱাৰ মাইনাছ টুৱাইছ এক্স প্লাছ থ্ৰী এতিয়া এইখিনিক ডিফাৰেনশিয়েশ্যন কৰিব লাগে ডিফাৰেনশিয়েশ্যন অফ এইখিনি কি হ'ব তেতিয়া প্ৰত্যেকটোতে ডিফাৰেনশিয়েশ্যনটো সোমাই যাব মানে প্ৰত্যেকটোতে ডিফাৰেনশিয়েশ্যন অফ কি হ'ব প্ৰথমটো কি আহিব এক্স কিউব প্লাছ চিন আছে প্লাছ দিলোঁ তাৰপিছত কি হ'ব ডিফাৰেনশিয়েশ্যন অফ নেক্সট টাৰ্ম কি আছে থাইছ এক্স স্কুৱাৰ তাৰপিছত মাইনাছ আছে মাইনাছ দিব লাগিব ডিফাৰেনশিয়েশ্যন অফ টুৱাইছ এক্স তাৰপিছত প্লাছ আছে প্লাছ দিব লাগিব ডিফাৰেনশিয়েশ্যন অফ থ্ৰী এইটো পাৱাৰ ফৰ্মুলা লগাই দিয়া তিনিটো আগলৈ গুচি আহিব এক্স তাৰপৰা পাৱাৰ এক কমি যাব দুই হ'ব প্লাছ এইটো তিনিটো আছেই যিহেতু কনষ্টেণ্ট এইটো আগলৈ প্ৰথম ওলাই ল'ব তাৰপিছত এইটো কি হ'ব থাকি যাব ডিফাৰেনশিয়েশ্যন অফ এক্স স্কুৱাৰ তাৰ কাৰণে ডিফাৰেনশিয়েশ্যন কৰিবলৈ দুইটো আগলৈ লৈ আনিব লাগিব এক্স লিখি তাৰপৰা পাৱাৰ এক কমাই দিব লাগিব ডেট মিনছ ওৱান হ'ব এইটো এইটো তাৰপিছত মাইনাছ চিন এইটো টু টু কনষ্টেণ্টটো আগলৈ গুচি আহিব আৰু ডিফাৰেনশিয়েশ্যন অফ এক্স থাকিব মানে ওৱান হ'ব প্লাছ এইটো ডিফাৰেনশিয়েশ্যন অফ কনষ্টেণ্ট থ্ৰী এটা কনষ্টেণ্ট তেন্তে জিৰ' হ'ব তেন্তে এইটো আনচাৰ পাম থ্ৰী এক্স স্কুৱাৰ প্লাছ ছিক্স এক্স মাইনাছ টু আনচাৰ এইটো তেন্তে এইটো আছিলে এডিশ্যন ৰুল এইডোখৰলৈকে আশা কৰিছোঁ তোমালোকে ৰিভাইজ কৰিলা বা আগৰ ভিডিঅ'টো চাইছিলা এতিয়া আমি নতুন আজি ভিডিঅ'টোৰ কথা আলোচনা কৰিম আজি আমি সেইদিনাখন যেনেকৈ আমি পঢ়িছিলোঁ এডিশ্যন ৰুল আজি আমি প্ৰথমটো বস্তুটো পঢ়িম প্ৰডাক্ট ৰুল তেন্তে প্ৰথম আজি হেডিং লগোৱা আগৰ ক্লাছটো যিসকলে এটেণ্ড কৰিছিলে এইবোৰ লিখিব নালাগে এইখিনি যিহেতু লিখা আছে তোমালোকৰ মই জাষ্ট ৰিভাইজ কৰাই দিলোঁ এতিয়া প্ৰথম হেডিং লগোৱা প্ৰডাক্ট ৰুল ডিফাৰেনশিয়েশ্যনৰ মেইন ফৰ্মুলাই ফৰ্মুলাখিনি মনত ৰাখি প্ৰেক্টিছ কৰিব লাগিব আজি ভিডিঅ'টোত কমপ্লিট হৈ যাব ডিফাৰেনশিয়েশ্যন তাৰপিছত তোমালোকে যেনেকুৱা নহওক কুৱেশ্যন প্ৰেক্টিছ কৰিব পাৰিবা কুৱেশ্যন প্ৰেক্টিছৰ ওপৰতে তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হ'ব এইটো মই থিয়ৰি আজি ধুনীয়াকৈ কুৱেশ্যন প্ৰেক্টিছ কৰায়ো শিকাই দিম কিন্তু নিজৰ ফালৰ পৰা অলপ কুৱেশ্যন প্ৰেক্টিছ কৰিব লাগিব বা মই হোমৱৰ্ক দিম সেইখিনি ট্ৰাই কৰিবা মোলৈ পাৰিলে চেণ্ড কৰিবা এটা প্ৰডাক্ট ৰুলত কি হ'ব চোৱা ডিফাৰেনশিয়েশ্যন অফ ধৰি লোৱা আগতো আমি এডিশ্যন ৰুলত গম পালোঁ এতিয়া প্ৰডাক্ট মানে পূৰণ ধৰি লোৱা দুটা বস্তু পূৰণত আছে এটা বস্তুক মই ইউ বুলি ধৰিছোঁ আৰু আনটো বস্তুক ভি বুলি ধৰিছোঁ আৰু মাজত ডট দিছোঁ মানে বস্তুকেইটা পূৰণত আছে ঠিক আছে ইয়াত ইউ এটা ফাংচন ভি এটা ফাংচন এতিয়া কথা হ'ল ইউ এটা ফাংচন বুলি ক'লোঁ যে ভি এটা ফাংচন বুলি ক'লোঁ যে ফাংচন মানেনো কি এতিয়া ফাংচন মানে কি তোমালোকৰ এতিয়া ক্লাছ ইলেভেনৰ মেথমেটিক্সৰ দ্বিতীয় চেপ্টাৰটোতে আছে দ্বিতীয় চেপ্টাৰটোৰ নামেই হৈছে ইলেশ্যন আৰু ফাংচন তাত আমি শিকিম ফাংচন মানে কি এতিয়া মই ইয়াত জাষ্ট দুটা বস্তু আছে বুলি কৈ লৈছোঁ দুটা ডিষ্টিং বস্তু আছে এটা আছে ইউ এটা আছে ভি সেইবোৰকে ফাংচন বুলি কয় কেতিয়া কয় কি কয় সেইবোৰ আমি মেথছত পঢ়িম এতিয়া তেন্তে ইয়াত দুটা বস্তু আছে আৰু বস্তুকেইটা পূৰণত আছে বেছিকেলি এইকেইটা ক'ব গ'লে ইউ আৰু ভি ফাংচন হয় আমি যদি মেথছৰ ভাষাত কওঁ এনেই মই জেনেৰেল কৈ আছোঁ দুটা বস্তু আছে ইউ আৰু ভি সিহঁত কিহত আছে পূৰণত আছে আৰু তাক যদি ডিফাইনেশ্যন কৰি দিব লাগে তেতিয়া কি কৰিম এতিয়া এতিয়া যদি চোৱা দুটা পূৰণত থকা বস্তু ডিফাইনেশ্যন কৰিব লাগে তেন্তে প্ৰথমে এটা দুটা আছে নহয় ইয়াত প্ৰথমে যিকোনো এটা কনষ্টেণ্ট বুলি ধৰিব লাগিব কনষ্টেণ্ট মানে ধ্ৰুৱক বুলি ধৰিব লাগিব ধৰি লোৱা মই এইটোকে কনষ্টেণ্ট বুলি ধৰিলোঁ
তেনে কনস্ট্যান্ট হলে কি হব হেতু আমি জানো না ডিফারেন্সিয়েশন অফ ধৈল কনস্ট্যান্ট আর এনিথিং তেনেকে থাকলে কি হয় কনস্ট্যান্ট বাইরে উলাই যায় তেনে ঠিক তেনে যদি মই ইউটু কনস্ট্যান্ট বলি ধরো তেনে কি হব ইউটু বাইরে উলাই আহিব তারপর কি হব থাকি গল কি ডিফারেন্সিয়েশন অফ ভি থাকলে কারণ ইউটু বাইরে উলাই আহিল ঠিক আছে তারপর এটা সব প্লাস প্রথমবার মই কাক কনস্ট্যান্ট বলি ধরল ইউক ধরল এবার ভিক কনস্ট্যান্ট বলে ধরিম প্রথমবার যেটুক ধরা তা দ্বিতীয়বার ইটুক ধরব লাগে ভিক কনস্ট্যান্ট বলে ধরলে কি হবো ভিটু বাইরে উলাই আসবে থাকি যাব কি ডিফারেন্সিয়েশন অফ ইউ তেনে এইটে কি হল তেনে প্রডাক্ট হল মানে আকো ভালকে কম রবা এই কি তেনে প্রডাক্ট হল বহুত ইম্পর্টেন্ট একদম ফর্মেট মনে রাখি লাগবে আকো এবার কইছো মই ডিফারেন্সিয়েশন অফ আকো বা মই একটা বস্তুকে লিখিছো ইউ ইনটু ভি মানে দুটা বস্তু পূরণত আছে ইহত ডিফারেন্সিয়েশন কেনেকে কইম তাকে আপনি তার কারণে প্রথম কি করবা বলে কলো এটা কনস্ট্যান্ট হইবা তাক বাইরে উলাই আনবা তাক অন্য ভাষাত বুঝিলে কেনেকে বুঝিম এই ইউ আর ভি যিকোনো এটা ধরা ধরলে প্রথমটুকে প্রথমটুক বাইরে উলিবা বাইরে উলিয়ালো থাকিলে কি ডিফারেন্সিয়েশন কি থাকলে ভি থাকলে এই ডিফারেন্সিয়েশন ভি থাকলে প্লাস প্রথমবার কাক উলিয়াইছিলা ইউক উলিয়াইছিলা সেইটো মনত রাখিবা এবার সেইটুক উলিয়াব নোৱাৰা ইটুক উলিয়াব লাগিব প্রথমবার যদিহে ইউক উলিয়া এবার কি উলিয়াব লাগিব ভি আর সদায় কথা নাই যে এই প্রথমটুকে উলিয়াব লাগে তুমি প্রথমবার দ্বিতীয়টুকু উলিয়াব পারা মানে ডিফারেন্সিয়েশন কি হব তেনে থাকি গেল তেনে ভি উলিয়ালে নহয় থাকিলে কি তেনে ইউ এই তুমি এই এনেকেও লিখব পারা ইচ্ছা করলে কেনেকে ডিফারেন্সিয়েশন অফ ধরে লওয়া ইউ ডট ভি তুমি মন কৰিছা ধরে লওয়া ইউটো প্রথমে নুলিয়াও ভিটো উলিয়াবা তেনে প্রথম আমি কি লিখিম ভি ভিটো উলিয়ালো থাকি গেল কি তেনে ডিফারেন্সিয়েশন অফ ইউ প্লাস যেহেতু এবার ভিটো উলিয়াইছিলা এবার ইউ উলিয়াব লাগিব ইউ ডিফারেন্সিয়েশন অফ এতিয়া এই বস্তুটো আর এই বস্তুটো দুটা একটা বস্তু এইটা বেলেগ বেলেগ বলে নাভাবা ইয়াত এই টার্মটো পাছত আছে ইয়াত এই টার্মটো আগত আছে ইয়াত এই টার্মটো আগত আছে এই টার্মটো পাছত আছে কিন্তু বস্তু একটাই কারণ আমি জানো নয় যুগত কম বিনিময় বিধি মানি চলে যুগত তুমি কেনেকে কোনটো আগত লিখিছা কোনটো পাছত লিখিছা মেটা নকয় তেন্তে আমি এটা কথা গম পালো ডিফারেন্সিয়েশন অফ দুটা ফাংশনের মাল্টিপ্লিকেশন হলে কি হয় এটা কনস্ট্যান্ট বলে ধরব লাগে তাক উলিয়াই দিব লাগে তার বাকি থাকাটো ডিফারেন্সিয়েশন করব লাগে আকো প্লাস দি পেলে আকো ইটুক কনস্ট্যান্ট বলে ধরে উলিয়াই লোক লাগে আর বাকি থাকাটো ডিফারেন্সিয়েশন করব লাগে মানে আল্টিমেট কব গেলে ফর্মেট এটু আর সদায় যে ইউটুকে প্রথম উলিয়াব লাগবে কোনো কথা নাই এক্সাম্পল দিলে বুঝি পাবা ফর্মেটটো মনত রাখিবা যদিহে মই এটা এক্সাম্পল এটা লওঁ ডিফারেন্সিয়েশন অফ ধরে লওয়া এক্সাম্পল নম্বর ওয়ান ডিফারেন্সিয়েশন অফ মই যিটো লাইভ ক্লাসত বুঝাইছিলোঁ একদম সেম টু সেম সেইখিনি কোয়েশ্চনে কৰাবলৈ চেষ্টা কৰিছোঁ যাতে লাইভ ক্লাসত কিছু মানে নেটৱৰ্ক প্ৰব্লেমৰ কাৰণে অলপ অলপ এটেণ্ড কৰিব নোৱাৰিছিলা তেওঁলোকেও মানে চাব পাৰিবা ইয়াত চোৱা ইয়াত এতিয়া দুটা ফাংচন আছে কোন দুটা ফাংচন আছে বা কোন দুটা বস্তু আছে এটা আছে এক্স এইটো এটা আৰু এটা আছে এইটো সাইন এক্স এই দুটা বস্তু পূৰণত আছে তেন্তে এটাক যদি মই ইউ বুলি ধৰোঁ তেন্তে এইটো কি বুলি ধৰিব লাগিব ভি যদি মই প্রথম এক্সক ইউ বুলি ধরো তেন্তে ইটো কি বুলি ধরব লাগিব ভি তেন্তে কোনটো ফর্মেটত পড়ে গেল ইউ ডট ভিত পড়লে মানে পুরনত থাকা ফর্মেটত পড়ে গেল মই কি কৈছো বুঝি পালা নে দুটা বস্তু আছে ইয়াত এটা হল এক্স আর আনটো হল সাইন এক্স আর ইহত কিহত আছে পুরনত আছে তেন্তে ইয়ার ডিফারেন্সিয়েশন কেনেকে হব মনত আছে নে প্রথমে আমি কি কৰিম প্রথমে আমি কি কৰিম এক্সক বাহিরলে উলিয়াই লম ঠিক আছে তারপর থাকি গল কি থাকিলে সদায় যে এক্সক উলিয়াব লাগবে কোনো কথা নাই তুমি ইচ্ছা করলে সাইনক উলিয়াব পাৰিলে হ'ব প্রথম থাকি গল কি তেন্তে সাইন এক্স প্লাস এবার প্রথমবার যেহেতু এক্সক উলিয়াইছিলা এবার কাক উলিয়াব লাগবে সাইন এক্সক যেহেতু প্রথমবার এক্সক উলিয়ালা থাকি গল কি তেন্তে এক্স থাকিলে এটা ডিফারেন্সিয়েশন কৰি দিয়া এক্স ডট ডিফারেন্সিয়েশন অফ সাইন এক্স মানে কিমান কস এক্স প্লাস সাইন এক্স ডট ডিফারেন্সিয়েশন অফ এক্স মানে কিমান ওয়ান ডিফারেন্সিয়েশন এক্স মানে কিমান ওয়ান তেন্তে এক্স কস এক্স প্লাস সাইন এক্সর লগত ওয়ান ইনটু কইলে কিমান সাইন এক্স আশা কৰিছোঁ এইটো বুজি পালা তেন্তে এটাক উলিয়াম আনটুক ডিফারেন্সিয়েশন কৰিম তারপর ঠিক তেনেকে প্লাস ইন দি আনটুক উলিয়াম তারপর ইটুক থাকি যোৱাটো ইটুক ডিফারেন্সিয়েশন কৰিম একদম ইজি বেছি টান নহয় তেন্তে আশা কৰিছোঁ এইটো তোমালোকে অলপ চলপ বুজি পাইছা ইয়াৰ আৰু এটা দুটা এক্সাম্পল কৰিলে তোমালোকৰ কনসেপ্টটো আৰু ভালকৈ ক্লিয়াৰ হ'ব তেন্তে দুটা প্ৰডাক্টৰ কেনেকৈ ডিফাৰেন্সিয়েশ্যন কৰি গম পালা প্ৰথমে এটা উলিয়াব লাগিব আনটোক কৰিব লাগিব প্লাছ যিটোক উলিয়াইছিলা সেইটোক বাদ দি ইটোক উলিয়াব লাগিব মানে ধৰি লোৱা এক্স আৰু চাইন এক্স ইয়াত দুটা আছে প্ৰথমে আমি এক্সক উলিয়ালোঁ তাৰপৰা চাইন এক্সক ডিফাৰেন্সিয়েশ্যন কৰিলোঁ মাজত প্লাছ এবাৰ চাইন এক্সক উলিয়াম যিহেতু প্ৰথমবাৰ এক্সক উলিয়াইছিলোঁ তারপর বাকি থাকাটুক ডিফারেন্সিয়েশন কৰিম তুমি আগত সাইন এক্সকে উলিয়াব পাৰা সেইটো কোনো কথা নাই তুমি যে আগত যে এক্সে উলিয়াব লাগিব তেনেকুৱা কোনো কথা নাই এটা দুই নম্বৰ এক্সাম্পলো লিখা
डिफ्रेंसिएशन ऑफ एक्स स्क्वायर लग एक्स इतो दो बस्तु आस दूटा फांगशन आस बेसिकली आम मेथ्स भाषा कब गए दूटा फांगशन आस কেনেকে কি ফাংচন হ'ব আমি ছেকেণ্ড চেপ্টাৰত পঢ়িম। ইয়াত এটা হৈছে এইটো এক্স স্কোৱাৰ আৰু এটা হৈছে এইটো লগ এক্স। তেন্তে এইকেইটা ডিফাৰেঞ্চিয়েশ্যন কেনেকৈ হ'ব, ইয়াত পূৰণত আছে, প্ৰথম এটাক উলিয়াব লাগিব, ধৰি লওক এক্স স্কোৱাৰ বাহিৰলৈ উলিয়াই দিয়া, থাকি গ'ল কি যিটো থাকিলে চেম টু চেম লিখি দিয়া ডিফাৰেঞ্চিয়েশ্যন অফ লগ এক্স প্লাছ এইবাৰ কোনটো উলিয়াইছিলে, প্ৰথমবাৰ কোন কোনটো উলিয়াইছিলে এক্স স্কোৱাৰ, এইবাৰ সেইটো উলিয়াব নোৱাৰা, এইটো উলিয়াব লাগিব লগ এক্সক উলিয়াব লাগিব বাহিৰলৈ, থাকি গ'ল কি তেন্তে ডিফাৰেঞ্চিয়েশ্যন অফ এক্স স্কোৱাৰ। বেছি টান টান নহয়, একদম সহজ। এটা কি হ'ল তেন্তে ডিফাৰেঞ্চিয়েশ্যন নহয় এক্স স্কোৱাৰ ডট ডিফাৰেঞ্চিয়েশ্যন অফ লগ এক্স মানে মই শিকাইছিলোঁ ওৱান বাই এক্স, ঠিক আছে, প্লাছ লগ এক্স ডট ডট মানে পূৰণ বুজায়, ডিফাৰেঞ্চিয়েশ্যন অফ এক্স স্কোৱাৰ মানে কি টুটো আগলৈ গুচি আহিব, তাৰপৰা এক্স তাৰপৰা দুইৰ পৰা এক কমি যাব, মানে টু টু দিব ওৱান। এতিয়া এই এক্সৰ লগত ইয়াৰ একেটা কটাকটি যাব, তেন্তে আমি আনচাৰ কিমান পালোঁ, ইয়াত পালোঁ এক্স প্লাছ এইটো কি হ'ব টুৱাইচ এক্স লগ এক্স, তেন্তে ইয়াৰ আনচাৰ কিমান এইটোৱে এক্স প্লাছ টুৱাইচ এক্স লগ এক্স। আশা কৰিছোঁ এইটো বুজি পালা। নেক্সট এটা চোৱা, নেক্সট এতিয়া লিখা ডিফাৰেঞ্চিয়েশ্যন অফ চাইন এক্স লগ এক্স, দুটা এইবাৰ ফাংচন লৈছোঁ, এটা লৈছোঁ চাইন এক্স আনটো লৈছোঁ লগ এক্স, তিনি নম্বৰটো লৈছোঁ ডিফাৰেঞ্চিয়েশ্যন অফ চাইন এক্স ডট লগ এক্স। ইয়াত তেন্তে দুটা ফাংচন, এটা ফাংচন কি চাইন এক্স আনটো ফাংচন কি লগ এক্স, তেন্তে কেনেকৈ ডিফাৰেঞ্চিয়েশ্যন হ'ব, প্ৰথমে এটাক উলিয়াম চাইন এক্সক উলিয়ালোঁ ধৰি লোৱা ডট, বাকী থকাটোক ডিফাৰেঞ্চিয়েশ্যন কৰিব লাগিব লগ এক্স, তাৰপৰা প্লাছ চিন আহিব মাজত, প্ৰথমবাৰ চাইনক উলিয়াইছিলোঁ নে এবাৰ লগক উলিয়াম, লগ এক্স ডট ডিফাৰেঞ্চিয়েশ্যন অফ চাইন এক্স, ঠিক আছে। এতিয়া চোৱা চাইন এক্স ডট ডিফাৰেঞ্চিয়েশ্যন অফ লগ এক্স কিমান হ'ব ওৱান বাই এক্স প্লাছ লগ এক্স ডট ডিফাৰেঞ্চিয়েশ্যন অফ চাইন এক্স কিমান হ'ব কছ এক্স, চাইন এক্স ডিভাইডেড বাই এক্স হ'ব, কাৰণ ইয়াৰ তলত একেটা আছে, তলৰ লগত তলতো পূৰণ হ'ব, ওপৰৰ লগত ওপৰতো পূৰণ হ'ব, প্লাছ লগ এক্স ইনটু চাইন এক্স, তেন্তে ইয়াৰ আনচাৰ এইটোৱে। আশা কৰিছোঁ বুজি পালা, নোট কৰি লোৱা। তেন্তে ইয়াৰ পিছত আৰু এটা দুটা কৰিম এক্সাম্পল যাতে তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হয়। ইয়াতে কৈ দিছোঁ মই, ধৰি লোৱা ডিফাৰেঞ্চিয়েশ্যন অফ এক্স স্কোৱাৰ ই টু দি পাৱাৰ এক্স, তেন্তে ইয়াতো দুটা বস্তু আছে, এটা হৈছে এক্স স্কোৱাৰ আৰু আনটো হৈছে ই ই টু দি পাৱাৰ এক্স, আৰু এইকেইটা পূৰণত আছে মানে প্ৰডাক্টটো লাগিব, প্ৰথমে এক্স স্কোৱাৰ বাহিৰলৈ উলিওৱা। তোমালোকে ভিডিঅ'বোৰ পষ্ট কৰি কৰি নিজে ট্ৰাই কৰিবা, আৰু মই এইবোৰ লাইভ ক্লাছত চবকে নিজে ট্ৰাই কৰিবলৈ দিছিলোঁ, তাৰপৰা মই ডিছকাছ কৰিছিলোঁ, তাৰপৰা ই টু দি পাৱাৰ এক্স ডট ডিফাৰেঞ্চিয়েশ্যন অফ কি হ'ব এক্স স্কোৱাৰ, মই এতিয়া ৰেকৰ্ডেড কাৰণে গোটেইবোৰ বস্তু কৰাই গৈছোঁ, এক্স স্কোৱাৰ ডট ডিফাৰেঞ্চিয়েশ্যন অফ ই এক্স কৰিলে কি হয় ই এক্স হয়, প্লাছ ই এক্স ডট ডিফাৰেঞ্চিয়েশ্যন অফ এক্স স্কোৱাৰ কিমান হ'ব টুটো আগলৈ গুচি আহিব এক্স তাৰপৰা ওৱান হ'ব, হয়নে, এইটো তেন্তে আনচাৰ কিমান পালা এক্স স্কোৱাৰ ই এক্স প্লাছ টুৱাইচ এক্স ই এক্স। আশা কৰিছোঁ এইটো বুজি পাইছা। তেন্তে এইটোৱে হ'ল তেন্তে প্ৰডাক্ট ৰুল, প্ৰডাক্ট ৰুল কেনেকৈ ভাঙে গম পালা, এটাক উলিয়াব লাগিব আনটোক ডিফাৰেঞ্চিয়েশ্যন কৰিব লাগিব, প্লাছ যিটোক উলিয়াইছিলা সেইটোক বাদ দি ইটোক উলিয়াব লাগিব, আৰু প্ৰথমত উলিয়াটোক ডিফাৰেঞ্চিয়েশ্যন কৰিব লাগিব। জাষ্ট ফৰ্মেটটো মনত ৰাখিবা, এইটো এই ফৰ্মেটটো মনত ৰাখিবা। তেন্তে তাৰপিছৰ ৰুলটো হ'ল কোৱেশ্চন ৰুল, আল্টিমেট যদি ক'বলৈ যাওঁ প্ৰডাক্টটো কাৰ কাৰণে পূৰণ হ'ব মানে ইউজ হয় পূৰণৰ কাৰণে, আৰু কোৱেশ্চন ৰুলটো কাৰ কাৰণে হ'ব হৰণৰ কাৰণে, কোৱেশ্চন ৰুল এইটো হৰণৰ বাবে হয়, ঠিক আছে। তেন্তে আমি আগতে কি কৈছিলোঁ ডিফাৰেঞ্চিয়েশ্যন অফ দুটা বস্তু আছিলে ইউ আৰু ভি, সেইকেইটা কিহত আছিলে প্ৰডাক্টত, তেনে এইবাৰ তেনেকুৱাই পঢ়িম, কিন্তু এইবাৰ কিহত থাকিব সিহঁত হৰণত থাকিব, মানে ধৰি লওক ইউ বাই ভি ডিফাৰেঞ্চিয়েশ্যন অফ কি তেন্তে ইউ বাই ভি, মানে ইয়াত কি হৈছে ইউক ভিয়ে ডিভাইড কৰিছে, তেন্তে এনেকুৱা বস্তু ডিফাৰেঞ্চিয়েশ্যন কেনেকৈ হৈছোঁ আৰু ইয়াৰ পেটাৰ্ণটো অকণমান মনত ৰাখিবলৈ খেলি মেলি পাই লয়, ভালকৈ চাবা খালি হা, প্ৰথমে এই ডিভাইডেড চিনডাল দি ল'ম, তাৰপিছত তলত যিটো থাকে, তলত যিটো থাকে সেইটোক প্ৰথমে স্কোৱাৰ কৰিম, হোল স্কোৱাৰ দেই এইটো হোল স্কোৱাৰ, তলত যিটো থাকে সেইটোক প্ৰথমে স্কোৱাৰ কৰিম, ভি আছে সেইকাৰণে ভিক স্কোৱাৰ কৰিম, তাৰপৰা এতিয়া ওপৰত কি হ'ব তলত যিটো আছে তাৰপৰা ষ্টাৰ্টিং হ'ব ভি ডট, এতিয়া বাকী থকাটো বাকী কি আছিলে ইউ, ইউক ডিফাৰেঞ্চিয়েশ্যন কৰিব লাগিব, ভালকৈ পেটাৰ্ণটো মন কৰা বুজি পাই যাব, চবেই বুজিব পাৰা, ঠিক আছে। তাৰপিছত মাজত মাইনাচ চিন আহে, আগৰ প্ৰডাক্টটোৰ লগত প্লাছ আহে ইয়াত মাইনাচ আহে, মাইনাচ চিন আহিব,
এতিয়া প্রথম ভাগ যেহেতু ইউক বাহিরে রাখিলে এবার ইউক ডিফারেন্সিয়েশন করব লাগবে ইটুক বাহিরে রাখব লাগবে মানে ভি ন সরি প্রথম ভাগ তুমি ভিত বাহিরে রাখিলে এবার ভিক ভিতর রাখব লাগবে মানে ইউক বাহিরে রাখব লাগবে ইউ ডট ডিফারেন্সিয়েশন অফ আকো বুঝাই দিম বারো ভি এটু ফর্মেট এটু আকোবার লেখাইছো আকোবার দেখাইছো প্রথম আমি কি কইম ডিভাইডেড চিন্তাল দিলাম তলত থাকাটো স্কোয়ার করিম প্রথম ওকে গম পালো এটা স্টার্টিং ওপর লাইনের স্টার্টিং তলতপা করম তলত ভি আছে ভি লিখিম স্কোয়ার নকল জাস্ট ভি ডট এটা বাকি কি আসলে ইউ আসলে তাক ডিফারেন্সিয়েশন করম ডিফারেন্সিয়েশন অফ ইউ মাজত কি চিহ্ন আহিব মাইনাস আহিব এটা যেহেতু প্রথম প্রথম ভাগ ডিফারেন্সিয়েশন অফ ইউ কইলো এবার ইউক বাহিরে রাখিম ইউক বাহিরে রাখিলে কি থাকবে এবার ডিফারেন্সিয়েশন অফ ভি কইব লাগিব আশা কৰিছো বুঝি পালা এবার তেন্তে এই ফর্মেটটো মনত রাখব লাগিব এটা এটা কোয়েশন কইলে বুঝি পাই যাবা এই ফর্মেটটো মনত রাখব লাগিব যদি মই এক্সাম্পল হিসাবে এটা কোয়েশন কৰাই দিওঁ তেতিয়া তোমালোকৰ কনসেপ্টটো ক্লিয়ার হ'ব ধৰি লোৱা ডিফারেন্সিয়েশন অফ দুটা ফাংচন আছে ওপৰত আছে ধৰি লোৱা সাইন এক্স আর তলত আছে ধৰি লোৱা ই টু দি পাৱাৰ এক্স মানে এক্সপোনেনশিয়াল ইয়াৰ দুটা ফাংচন আছে বেসিকালি এইটো যদি মই কবলৈ যাওঁ কোক কি ফর্মেটত আছে ওপৰত ধৰি লোৱা ইউ তলত ধৰি লোৱা ভি মানে ইউ বাই ভি ফর্মেটত আছে হয় না তেন্তে ইয়াক ডিফারেন্সিয়েশন কৰিব লাগে কেনেকৈ আছিলে এইটো ফর্মেটত তলত যিটো থাকে এই ডিভাইডেড চিন্তা দি ল'ম তলত যিটো থাকে সেইটোক স্কোয়ার কৰিম মানে ই এক্স কি হ'ব ই টু দি পাৱাৰ এক্স হোল স্কোয়ার হ'ব এতিয়া ওপৰত ষ্টাৰ্টিংটো কি হ'ব তলত পৰা হ'ব স্কোয়ার কৰিব লাগে জাষ্ট তলত পৰা হ'ব ই টু দি পাৱাৰ এক্স এতিয়া ডিফারেন্সিয়েশনক বাকি থকা ফাংচনক স্কোয়ার কৰিব মানে ডিফারেন্সিয়েশন কৰিব লাগিব কি বাকি থাকিলে সাইন সাইন এক্স মাইনাস এবার যেহেতু সাইন এক্সক ডিফারেন্সিয়েশন কৰিলে নহয় এবাৰ তাক বাহিৰে ৰাখিব লাগিব কৰিবলৈ কাক থাকি গৈছিলে ই টু দি পাৱাৰ এক্সক এবাৰ ই টু দি পাৱাৰ এক্সক ডিফারেন্সিয়েশন কৰিব লাগিব বেছি টান নহয় একদম বেছি ঠিক আছে এটা এটা সিম্পলিফাই কৰি দিয়া ই টু দি পাৱাৰ এক্স ডট ডিফারেন্সিয়েশন অফ সাইন এক্স মানে কস এক্স মাইনাস সাইন এক্সটো তেনেকৈ থাকিলে ডট ডিফারেন্সিয়েশন অফ ই এক্স মানে ই এক্সে আৰু এইটো কিমান তেন্তে আমি এটা বস্তু পঢ়িছিলোঁ নহয় নাইনত এ টু দি পাৱাৰ এম হোল ইনটু এন যদি এটা বস্তুৰ ওপৰত দুটা মানে হেৰি থাকে পাৱাৰ থাকে তেন্তে সেই পাৱাৰকেইটা ইনটু কৰি দিব পাৰি এম ইনটু এন কৰিব পাৰি ঠিক তেনেকৈ ইয়াত ই টু দি পাৱাৰ এক্সৰ ওপৰত দুটা পাৱাৰ আছে এটা হ'ল এক্স এটা হ'ল টু এইকেইটাক ইনটু কৰি দিব পাৰিম এক্স পনটো কৰিব পাৰিম ডেট মিনছ এক্স পনটো মানে কি টুৱাইছ এক্স তেন্তে এই বস্তুটোকে মই কি লিখিব পাৰিম ই টু দি পাৱাৰ টুৱাইছ এক্স আশা কৰিছোঁ এইটো বুজি পালা ঠিক আছে তেন্তে কুৱেশ্যনটো কেনেকৈ ইউজ কৰে তলত যিটো থাকে সেইটো প্ৰথমে স্কোয়াৰ কৰিব লাগে এতিয়া ওপৰৰ লাইনটোত প্ৰথম সেইটোৱে লিখিব লাগে তাৰপিছত বাকী থকাটোক ডিফাৰেন্সিয়েশ্যন কৰিব লাগে মাজত মাইনাছ চিন দিব লাগে প্ৰথম ভাগ যিটো ডিফাৰেন্সিয়েশ্যন কৰিলে তাক বাহিৰত ৰাখি এইটোক ডিফাৰেন্সিয়েশ্যন কৰি পেলাব লাগে বেছি টান নহয় তেন্তে এইডোখৰলৈকে নোট কৰা আগে প্ৰথমে তেন্তে ইয়াৰ আৰু এটা এক্সাম্পল এটা লোৱা এইটো এক্সাম্পল নম্বৰ ওৱান আছিলে এটা দুই নম্বৰ এক্সাম্পল লোৱা ডিফাৰেন্সিয়েশ্যন অফ লগ এক্স বাই এক্স তেন্তে ইয়াতো দুটা ফাংচন আছে এটা ওপৰত আছে এইটো ধৰি লোৱা ইউ আন এটা তলত আছে এইটো ধৰি লোৱা ভি মানে এইটো ফৰ্মেটত পৰি গ'ল ইউ বাই ভি মানে ডিফাৰেন্সিয়েশ্যন অফ ইউ বাই ভি এইটো ফৰ্মেটত পৰিলে তেন্তে এইটো কেনেকৈ তলত থকা বস্তুটো প্ৰথমে স্কোয়াৰ কৰিব লাগিব তলত কি আছে তলত এক্স আছে তাক লিখি পেলাই হ'ল এনেকৈ হ'ল স্কোয়াৰ ঠিক আছে তাৰপৰা এতিয়া ওপৰত ষ্টাৰ্টিং ক'ৰপৰা হ'ব তলত পৰা হ'ব এক্স ডট থাকি যোৱাটো ডিফাৰেন্সিয়েশ্যন কৰিব লাগিব থাকি কি গৈছিলে লগ এক্স তাক ডিফাৰেন্সিয়েশ্যন কৰিব লাগিব এতিয়া যিহেতু প্ৰথম ভাগ লগ এক্সক ডিফাৰেন্সিয়েশ্যন কৰিলে এইবাৰ তাক বাহিৰত ৰাখিব লাগিব আগত মাইনাছ দি ল'ব লাগিব তাক বাহিৰত ৰাখিব লাগিব ডট এতিয়া কি প্ৰথম কোনটোক বাহিৰত ৰাখিছিলে এক্সক এইবাৰ তাক ডিফাৰেন্সিয়েশ্যন কৰিব লাগিব ডিফাৰেন্সিয়েশ্যন অফ এক্স এতিয়া চিম্প্লিফাই কৰি দিয়া এক্স ডট ডিফাৰেন্সিয়েশ্যন অফ লগ এক্স মানে কিমান ওৱান বাই এক্স মাইনাছ লগ এক্স ডট ডিফাৰেন্সিয়েশ্যন অফ এক্স মানে কিমান ওৱান ডিভাইডেড বাই এক্স হোল স্কোয়াৰ মানে এক্স স্কোয়াৰ এই এক্স এক্স কটাকটি গ'ল ওপৰত থাকিলে ওৱান মাইনাছ লগ এক্স ডিভাইডেড বাই এক্স স্কোয়াৰ আশা কৰিছোঁ এইটো বুজি পালা ঠিক আছে আৰু লোৱা তোমালোকে এতিয়া ভিডিঅ'টো পষ্ট কৰি যিটো কুৱেশ্যন দিম নিজে ট্ৰাই কৰিবা তাৰপিছত নোৱাৰিলেহে চাবা ডিফাৰেন্সিয়েশ্যন অফ এক্স বাই সাইন এক্স কি কৰিম প্ৰথম তলত যিটো আছে তাক স্কোয়াৰ কৰিম সাইন এক্স হোল স্কোয়াৰ এতিয়া প্ৰথম সাইন এক্সটো ওপৰত লিখিম ডট ডিফাৰেন্সিয়েশ্যন অফ
কি লিখিম এক্স মাইনাস এবার প্রথম যেহেতু এক্সক ডিফারেন্সিয়েশন করলো এবার তাক বাইরে রাখিম ডট থাকি গেছিল কি ডিফারেন্সিয়েশন অফ সাইন এক্স হব সাইন এক্স ডট ডিফারেন্সিয়েশন অফ এক্স মানে ওয়ান মাইনাস এক্স ডট ডিফারেন্সিয়েশন অফ সাইন এক্স মানে কোস এক্স ডিভাইডেড বাই ডিফারেন্সিয়েশন অফ সাইন এক্স হোল স্কোয়ার টুক মই এনেকে লিখিব পাওঁ ন টেনত শিকিছিলা সাইন এক্স সাইন স্কোয়ার এক্স একেটা বস্তু এতিয়া সাইন এক্সৰ লগত ওয়ান ইন্টু কৰিলে সাইন এক্স মাইনাস এক্স কস এক্স ওপৰত এইটো থাকিলে তলত থাকিলে সাইন স্কোয়ার এক্স আশা কৰিছোঁ এইটো বুজি পালা তেন্তে এইটোৱে আছিলে কুৱেশ্যনটো তোমালোকে ভালকৈ প্ৰেক্টিচ কৰিবা ফৰ্মেটটো মনত ৰাখিবা প্ৰেক্টিচ কৰিলে তোমালোকে ধুনীয়াকৈ তোমালোকৰ আয়ত্ত হ'ব এতিয়া লাষ্ট আহিলে চেইন ৰুল এই চেইন ৰুলে আমাৰ লাষ্ট থিয়ৰী তাৰপিছত আৰু ডিফাৰেন্সিয়েশ্যনৰ থিয়ৰী পঢ়িব নালাগে তোমালোকে কুৱেশ্যন প্ৰেক্টিচ হ'বৰ কথা মই হোমৱৰ্ক এইখিনি দিম সেইখিনি কৰিবা আৰু এই ইচ্ছা কৰিলে তোমালোকে মই প্ৰেক্টিচ চিটো দিম তোমালোকে কৰিব পাৰিবা এটা এই ৰুলটো অকণমান বেছিকেলি অকণমান ভালকৈ চাব লাগিব কাৰণ এইটো অকণমান ডিফাৰেন্সিয়েশ্যন অলপ খেলি মেলি পায় বা খেলি মেলি লগায় এতিয়া আৰু মেক্সিমামত এইটো এই ৰুলটো ইউজ হ'ব এতিয়া য'তে তোমালোকে ডিফাৰেন্সিয়েশ্যন পঢ়িবা মেক্সিমামত এই ৰুলবোৰ ইউজ হ'ব ইমান সহজ সহজ ডিফাৰেন্সিয়েশ্যন নিদিয়ে এটা প্ৰথম এতিয়া ইয়াৰ কাৰণে ফৰ্মেট নাই মই এতিয়া এক্সাম্পল এটা সহায়ত বুজাইছোঁ চোৱা ডিফাৰেন্সিয়েশ্যন অফ ধৰি লোৱা তোমালোকক ক'ৰবাত লিখি দিলে চাইন এক্স স্কুৱাৰ ঠিক আছে এতিয়া এইটো এনেকৈ যদি দি দিয়ে তুমি কি লিখিবা এতিয়া এতিয়া খেলি মেলিটো লাগিলেনে কেলৈ খেলি মেলি লাগিলে যদিহে তোমালোকক এনেকৈ লিখি দিলে ডিফাৰেন্সিয়েশ্যন অফ চাইন এক্স তেতিয়াতোতো কাৰো খেলি মেলি নালাগে তেতিয়া চবেই লিখি দিব পাৰিবা কস এক্স কিন্তু ইয়াত খেলি মেলিটো কেলৈ লাগিলে কাৰণ ইয়াত চাইন এক্স নাই ইয়াত চাইন যিটো এক্স আছে তাৰ ওপৰত স্কুৱাৰ আছে তেন্তে ইয়াত কস এক্স হ'ব জানো নহয় সেই কনচেপ্টটো বুজি পাইছা ন যদিহে ডিফাৰেন্সিয়েশ্যন অফ চাইন এক্স থাকিলেহেঁতেন তেতিয়া আমি ডাইৰেক্ট লিখি দিব পাৰিলোঁ কস এক্স কিন্তু ইয়াত চাইন এক্স আছে জানো নাই এক্সৰ ওপৰত স্কুৱাৰ আছে তেন্তে এই কস এক্সটোতো নহয় কনচেপ্টটো বুজি পালা তেন্তে এইটো ডাইৰেক্ট ফৰ্মুলাটোতো লগাব নোৱাৰোঁ তেন্তে এইবোৰ বস্তুত লাগিব চেইন ৰুল চেইন ৰুলটো কেনেকৈ প্ৰয়োগ কৰে চোৱা এবাৰ ফৰ্মেটটো মনত ৰাখিবলৈ চেষ্টা কৰিবা ফৰ্মেট নহয় জাষ্ট আৰু এটা কুৱেশ্যন প্ৰেক্টিচৰ ওপৰতে এইটো ক্লিয়াৰ হ'ব দেই মই আকৌ কৈ লৈছোঁ তেন্তে ইয়াত খেলি মেলিটো কোনে লগালে সেইটো ভাবাচোন এক্স স্কুৱাৰ লগালে যদি ইয়াত এক্স স্কুৱাৰ নাথাকিলে হয় তেন্তেতো আমাৰ একোৱে তাৰ দিগদাৰ নহ'লহেঁতেন হয়নে তেন্তে খেলি মেলিটো যিহেতু এক্স স্কুৱাৰ লগালে তেন্তে এক্স স্কুৱাৰ নাই বুলি ভাবাচোন অলপ দেৰি কাৰণে এক্স স্কুৱাৰ নাই ধৰি লয় ইয়াৰ জেগাত ধৰি লয় এক্স আছে কেপিটেল লেটাৰ এক্স আছে ধৰি লয় তেন্তে বস্তুটো কেনেকুৱা টাইপৰ হৈ গ'ল চোৱাচোন ডিফাৰেন্সিয়েশ্যন অফ তলৰ পৰা এক্সে চাইন এই গোটেই বস্তুটো মই কি বুলি ধৰি লৈছোঁ অলপ সময়ৰ কাৰণে এক্স বুলি ধৰি লৈছোঁ মানে এক্স মানে বেছিকেলি আমি কি লেট কৰিছোঁ এক্স স্কুৱাৰ স্মল এটা এক্স স্কুৱাৰ কেপিটেল লেটাৰ এক্স মানে এইটো লেট কৰিছোঁ তেন্তে এই বস্তুটো ফৰ্মেটটো ক'লে কনভাৰ্ট হৈ গ'ল ডিফাৰেন্সিয়েশ্যন অফ কেপিটেল লেটাৰ চাইন এক্স ন চাইন কেপিটেল এটা এক্স ইকুৱেল টু কি হ'ব তেন্তে চাইনক ডিফাৰেন্সিয়েশ্যন কৰিলে কি আহে কছ কেপিটেল এটা এক্স আহে আহেনে আহে কিন্তু আমি কেপিটেল এটা এক্সৰ ডিফাৰেন্সিয়েশ্যন হয় জানো নহয় নহয় স্মল এটা এক্স স্কুৱাৰহে ডিফাৰেন্সিয়েশ্যন এইটো আমি ধৰিহে লৈছিলোঁ তেন্তে আমি তাক আকৌ ডিফাৰেন্সিয়েশ্যন কৰিব লাগিব ডট ডিফাৰেন্সিয়েশ্যন অফ কেপিটেল এটা এক্স কনচেপ্টটো বুজি পালা নাই কোৱা এতিয়া প্ৰথম মই এইটো এই গোটেই বস্তুটোক এক্স বুলি ধৰি ল'লোঁ তেন্তে সেই তেন্তে চেঞ্জ হৈ গ'ল এই বস্তুটো ক'লৈ চেঞ্জ হৈ গ'ল চাইন কেপিটেল এটা এক্সলৈ চেঞ্জ হৈ গ'ল তেন্তে তাক ডিফাৰেন্সিয়েশ্যন কৰিলে কি হ'ব কছ কেপিটেল এটা এক্স এইটো কেপিটেল এটা এক্সটো ধৰিহে লৈছিলোঁ সেইকাৰণে তাক আকৌ মানে ডিফাৰেন্সিয়েশ্যন কৰিব লাগিব এইটো ফৰ্মেটে হয় কেলৈ কৈছোঁ এইটো তোমালোকক নালাগে আকৌ কৈছোঁ মেথছত শিকিম সেইখিনি ঠিক আছে তেন্তে সেইটো মতে এইটো লিখি দিয়া উপবস্তুটো লিখি দিয়া মই গোটেই বস্তুখিনিক এক্স বুলি এজিউম কৰিলোঁ তেন্তে কি হ'ব প্ৰথম কছ কেপিটেল এটা এক্স কিন্তু ইয়াত আমি এক্স বুলি লিখিব পাৰিম জানো পৰীক্ষাত নোৱাৰো নহয় মাষ্টাৰ সুধিব নহয় কেপিটেল এটা এক্সটো ক'ব পালি আমি জাষ্ট নিজেহে ধৰি লৈছোঁ মনত তেন্তে আমি ইয়াত কেপিটেল এটা এক্স নিলিখোঁ এক্স মানে কি আছিলে এক্স স্কুৱাৰ তেন্তে কি হ'ব কছ স্মল এটা এক্স স্কুৱাৰ হ'ব কথাটো বুজি পাইছানে মই জাষ্ট মনতে ধৰি লৈছোঁ এই বস্তুটো কেপিটেল এটা এক্স বুলি ইয়াতোতো কেপিটেল এটা এক্স বুলি লিখি দিব নোৱাৰো নহয় বুজি পাইছা তাৰপিছত ডিফাৰেন্সিয়েশ্যন অফ এটা কেপিটেল এটা এক্স কেপিটেল এটা এক্স মানে কি হ'ব তেন্তে এক্স স্কুৱাৰ মানে যিটোক ধৰোঁ আকৌ সেইটোক ডিফাৰেন্সিয়েশ্যন কৰিব লাগে সেইটো মনত ৰাখিলে হ'ল তেন্তে ইয়াৰ আনচাৰ কিমান হ'ব এইটো ইয়াত বেকেট দি ৰাখিব পৰা ইয়াৰ আনচাৰ কিমান হ'ব কছ এক্স স্কুৱাৰ ডট এইটো ডিফাৰেন্সিয়েশ্যন অফ এক্স স্কুৱাৰ কিমান হ'ব টুৱাইছ এক্স তেন্তে আনচাৰ কিমান পালা ইয়াৰ টুৱাইছ এক্স কছ এক্স স্কুৱাৰ তেন্তে এইটোৱে আনচাৰ দুই এটা কুৱেশ্যন কৰিলে গম পাবা অকণমান ডাউট লাগিবই এতিয়া যিসকলে অকণমান ডাউট লাগিছে গোটেই বস্তুখিনি নোট কৰিবা এইটো যে এক্স বুলি ধৰিছোঁ এই কিনা এই গোটেইবোৰ বস্তু নোট কৰিবা আৰু ইয়াৰ ফাইনেল আনচাৰটো কিমান পালোঁ তেন্তে ডিফাৰেন্সিয়েশ্যন অফ চাইন এক্স স্কুৱাৰ ডিফাৰেন্সিয়েশ্যন কৰিলে কি আহে তেন্তে কছ এক্স নাহে তেন্তে কি আহে টুৱাইছ এক্স কছ এক্স স্কুৱাৰ আহে অকণমান অকণমান বুজি পাইছা চাগে
আর কুয়েশন প্র্যাকটিসের উপর একটু বুঝি পাব, মানে বুঝাই আছো ধুনকে বুঝি পাব। ঠিক আছে, এখানে নোট করলা, এটা নেক্সট কুয়েশনের পর অকান আরো ভালকে বুঝি পাবা। চ নেক্সট বস্তুটা লো, মানে ডিফারেন্সিয়েশন অফ ধরল সাইন লগ এক্স। আমার জেনেরেলি কি থাকে বাৰু, সাইন এক্স থাকে, কিবা এটা এঙ্গল সাইন এক্স থাকে। এটা মই ইয়াত এক্স লিখা নাই, দেখিছানে, এক্স লিখা নাই, ইয়াত সাইন এক্স লিখিছো, ন লগ এক্স লিখিছো। মানে সাইন জেনেরেলি কি থাকে, এক্স থাকে, কিন্তু মই ইয়াত এক্স লিখা নাই, এক্সর জায়গা কি লিখিছো, লগ এক্স লিখিছো। তেন্তে এই বস্তুটো, এই বস্তুটো আৰু সাইন এক্স লগ এক্স, এই বস্তুটোর মাজত পার্থক্য আছে, দুটা কিন্তু একে নহয়। ইয়াত এই এক্সর জায়গা লগ এক্স সুমাইছে, ইয়াত সেইটো সাইন এক্সটো বেলেগ এটা বস্তু, লগ এক্সটো বেলেগ এটা বস্তু, সেইকেইটা পূরণ হয়েছে। তেন্তে এইটুক ডিফারেন্সিয়েশন কৰিবলৈ হলে প্রডাক্টটো লাগিব, এইটুক ডিফারেন্সিয়েশন কৰিবলৈ প্রডাক্টটো লাগিব, কারণ দুটা বস্তু আছে, এটা এইটো, এটা এইটো। কিন্তু এইটুক প্রডাক্টটো লগালে হব জানো, নহয়। কেলে নহয়, কারণ ইয়াত এক্সর জায়গাতহে কি আছে, লগ এক্স আছে। তেন্তে এইটোতো বেলেগ দুটা, বেলেগ দুটাটা ফাংশন নহয়। তেন্তে এইটো খিচি হৈ গ'ল, এনেকুৱা ধৰণৰ খিচি কুৱেশ্যন বোৰ্ড, এইটোতো খিচি হৈছিলে, এনেকুৱা ধৰণৰ খিচি কুৱেশ্যন বোৰ্ড কি কৰিব পাৰি, সাইন চেইনত লগাব পাৰি। বেসিক্যালি তেনেকে মনত রাখি লাই রাখবা। আমি জেনেলি আমার কি থাকে, ইয়াত সাইন এক্স থাকিব লাগে, কিন্তু এক্সর জায়গা লগ এক্স দিলে, মানে খিচি বনাই দিলে, সব মিলাই জুলাই দিলে। তেন্তে এইটোত কি লাগিব, সেনুল লাগিব, খিচি টাইপের কুয়েশন বোর্ড বেসিক্যালি কি লাগিব, তেন্তে সেনুল লাগিব। তেন্তে সেনুল লগাবলে কি করি আমি, তেন্তে প্রথমে এটো আমি এটো প্রথমে মনতে ভাবি লম, যদিহে ইয়াত সাইন এক্স থাকিলেহেঁতেন, তেতিয়াতো আমার কোনো ডাউট নাছিলে, তেতিয়া ধুনিয়াকে কৈ দিব পাৰিলোহেঁতেন। তেন্তে আমি সেইটোকে মনতে এক্সামশন কৰি ল'ম, মনতে দেই, মই জাষ্ট এতিয়া বুজাবলৈ এনেই লিখি দিছোঁ। এইটোক গোটেইটোক মই এক্স বুলি এক্সামশন কৰি ল'ম, কেপিটেল এটা এক্স, মানে এক্স বুলি কি এক্সামশন কৰিছোঁ, তেন্তে লগ এক্স, লগ এক্স। তেন্তে এইটো ক'লৈ কনভাৰ্ট হ'ল, ডিফাৰেন্সিয়েশ্যন অফ সাইন কেপিটেল এটা এক্সলৈ কনভাৰ্ট হ'লনে, হ'ল। ইকুৱেলি কি হ'ব, তেন্তে সাইনত ডিফাৰেন্সিয়েশ্যন কি, কছ কেপিটেল এটা এক্স হ'ব, ডট আকৌ ডিফাৰেন্সিয়েশ্যন অফ কেপিটেল এটা এক্সক আকৌ ডিফাৰেন্সিয়েশ্যন কৰিব লাগিব, এইটো হ'ব। তেন্তে সেইমতে লিখি দিয়া, প্ৰথম কি লিখিম, তেন্তে কছ কেপিটেল এটা এক্স লিখিব পাৰিম জানো, ইয়াত নোৱাৰোঁ, কাৰণ কেলৈ, ইয়াত এক্স মানে কি, মাষ্টাৰ সুধিব নহয়, এইটো আমি জাষ্ট মনতে ভাবি লৈছোঁ, এক্স লিখিব নোৱাৰোঁ। এক্স মানে কি ধৰিছিলোঁ, লগ এক্স ধৰিছিলোঁ, লগ এক্স লিখিম, ডট, তাৰপৰা ডিফাৰেন্সিয়েশ্যন অফ কি হ'ব, কেপিটেল এটা এক্স, এক্সটোতো ইয়াত লিখিব নোৱাৰোঁ, মাষ্টাৰ সুধিব ক'ৰ পৰা পালি, সেইকাৰণে আমি লিখিম, জাষ্ট মনতে ভাবি লৈছিলোঁ, এইটো লগ এক্স। ঠিক আছে, এতিয়া তেন্তে কি হ'ব, কছ লগ এক্স ডট ডিফাৰেন্সিয়েশ্যন অফ লগ এক্স মানে কিমান হ'ব, ওৱান বাই এক্স। তেন্তে এইটোক যদি কৈ দিয়া কিমান হ'ব, এই গোটেইখিনি তলত এক আছে, তলত লগত তলতো কোন হ'ব, তলত এক্স হ'ব, ওপৰত কি হ'ব, কছ লগ এক্স, আনচাৰটো বস্তুটো ইয়ালৈ কনভাৰ্ট কৰিলোঁ। যিসকলে বুজি পোৱা নাই গোটেই বস্তুখিনি নোট কৰিব, অলপ অলপ খেলি মেলি লাগিছে, যিসকলে বুজি পাইছে জাষ্ট ইমানডোখৰলৈকে নোট কৰিলোঁ হ'ল। অ'কে, ঠিক আছে, বুজি পাইছে অলপ চলপ। এতিয়া নেক্সট আৰু এটা কুৱেশ্যন কওঁ, তিন নম্বৰটো চোৱা, ডিফাৰেন্সিয়েশ্যন অফ ধৰি লওক লগ টুৱাইচ এক্স স্কুৱাৰ প্লাছ ফ'ৰ। এতিয়া কি কৰিবা বাৰু, এইটোত কি কৰিবা, ভিডিঅ'টো পষ্ট কৰি অকণমান নিজে চেষ্টা কৰাচোন, কুৱেশ্যন যেতিয়ালৈকে নিজে চেষ্টা নকৰিবা তেতিয়ালৈকে খেলি মেলি লাগিব, নিজে অলপ চেষ্টা কৰাচোন, এইটো কি কৰিম, এইটোত আমি প্ৰথমে কি কৰিব লাগিব, ইয়াত চোৱা, ইয়াত লগ এক্স নাই, ইয়াত এইটো বস্তু নাই, লগ এক্স ডট এনেকৈ নাই, টুৱাইচ এক্স স্কুৱাৰ প্লাছ ফ'ৰ, এনেকুৱাকৈ থকাহেঁতেন এইটোতো প্ৰডাক্টটো লাগি গ'লহেঁতেন, কাৰণ এইটো এটা বস্তু, এইটো এটা বস্তু। কিন্তু আমি জেনেৰেলি কি লিখোঁ, লগ এক্স লিখোঁ, কিন্তু ইয়াত এক্স লিখা নাই, ইয়াত এক্সৰ জেগাত ভৰাই দিলে এক বেলেগ এখিনি বস্তু ভৰাই দিলে, টুৱাইচ এক্স স্কুৱাৰ প্লাছ ফ'ৰ, ডেট মিনছ দাইল চাউল চব মিলাই খিচি বনাই দিলে, কথাটো বুজি পাইছানে, এইটো খিচি বনাই দিলে। তেন্তে খিচি কুৱেশ্যন বোৰ্ড ওপৰত কি লাগিব, তেন্তে চেনুল লাগিব। এতিয়া চেনুলটো কেনেকৈ ইউজ কৰিম, শিকাইছিলোঁ, প্ৰথমে যিটো থাকে সেইটোক ধৰি ল'ম, কি বুলি ধৰিম, এক্স বুলি ধৰিম, এক্সৰ প্লেছত যিটো থাকে সেইটো এক্স বুলি ধৰিম। তেন্তে এইটো এক্স, কেপিটেল এটা এক্স, কিনাত লিখি ল'ব লাগিলে, এক্স মানে কি ধৰিছোঁ, তেন্তে টুৱাইচ এক্স স্কুৱাৰ প্লাছ ফ'ৰ। তেতিয়া এইটোক মই ডাইৰেক্ট কৰি যাবলৈ কৈছোঁ, চেষ্টা কৰিছোঁ হা, এতিয়া এইটো কনভাৰ্ট কৰিলে হৈ গ'ল, ডিফাৰেন্সিয়েশ্যন অফ লগ এক্স, লগ এক্স মানে কি হয়, ওৱান বাই এক্স হয়, ওৱান বাই কি লিখিব লাগিব, কেপিটেল এটা এক্স, কিন্তু কেপিটেল এটা এক্স লিখিম জানো, নিলিখোঁ, কাৰণ মাষ্টাৰ সুধিব ক'ৰপৰা আহিলে, সেইকাৰণে কেপিটেল এটা এক্সৰ জেগাত কি ধৰিছিলোঁ, টু এক্স স্কুৱাৰ প্লাছ ফ'ৰ। এতিয়া তাৰপিছত কি হয় মনত আছেনে, ডিফাৰেন্সিয়েশ্যন অফ কেপিটেল এটা এক্স হ'ব, কেপিটেল এটা এক্স মানে এইটো লিখি দিম, টুৱাইচ এক্স স্কুৱাৰ প্লাছ ফ'ৰ। বেচিকেলি আমি এইটো কি কৰিলোঁ বাৰু, গম পালানে, এইটো কি কৰিলোঁ, এইটো ইয়াত দেখাইছোঁ, যিসকলে বুজি পোৱা নাই, ডিফাৰেন্সিয়েশ্যন অফ
लग ए गुटे वस्तु खिनि जगत कैपिटल टा एक्स धरिसो एतु माने एतु की हो 1 बाय कैपिटल टा एक्स डॉट डिफरेंशिएशन ऑफ कैपिटल एक्स बुझी ना पाले किनात कुंबारे एनेके लिखोइ लबा प्रथमते पासत एनो बुझी बाबा कोटे ट्वाइस एक्स स्क्वायर प्लस फोर डट एट इतना इन डिफाइनेशन कह दिया डिफाइनेशन के हम जाना ना डिफाइनेशन तो प्रत्येक सोमा जाने जाना ना ये डिफाइनेशन कर एडिशन लगे डिफाइनेशन अफ ट्वाइस एक्स स्क्वायर प्लस डिफाइनेशन अफ फोर इतना वन बै टू एक्स स्क्वायर प्लस फोर होल पेकेट यू डिफाइनेशन कर टू तो आगे गुस डट यार दूटा एक्स यू बुझी पासा यू जिरो तेज इ आन्सार कि पबा ऊपर थकिले फोर एक्स बै टू एक्स स्क्वायर प्लस फोर आन्सार तो आशा कर बुझी पासा ठीक है। नेक्स्ट क्वेश्चन तो लिखा नेक्स्ट क्वेश्चन तो भिडियो पोस्ट कर निजे चेस्ा करा कई नम्बर चार नम्बर हम डिफरेंशिएशन ऑफ कॉस एक्स स्क्वायर प्लस फोर एक्स प्लस टू यू किबा इतना जदि डिफरेंशिएशन ऑफ कॉस कॉस एक्स थे कू डाउट ना आम माइनास साइन एक्स लिखिल ना कारण कन्फ्यूज हो ना कारण आम धोल अंक यू गोटे बस्तु तो किम एक्स भी धरम मैं एक्स मैंने कि धरीसूँ कि लिखी लबा एक्स स्क्वायर प्लस फोर एक्स प्लस टू तेज यू कले कन्भार्ट हो जा कले कन्भार्ट हो जा डिफरेंशिएशन ऑफ कॉस कैपिटल एक्स इक्वल टू कॉस कैपिटल एक्स हमें कि हम साइन कैपिटल एक्स कि तार आगत माइनास कारण डिफरेंशिएशन ऑफ कॉस एक्स मैंने जानू ना आको डिफरेंशिएशन ऑफ कैपिटल एक्स कर फॉर्मेट तो मैं बहुत दिए इतना प्रथम कि माइनास डाल साइन एक्स ए लिख पारिम जानू कैपिटल नो कारण इतना एक्स ना नाम एक्सर जगत कि धरीसूँ सो लिखी दूम एक्स स्क्वायर प्लस फोर एक्स प्लस टू ठीक है क्लियर डट डिफरेंशिएशन ऑफ कैपिटल एक्स कैपिटल एक्स मैंने कि धरीसूँ लिखी दिया एक्स स्क्वायर प्लस फोर एक्स प्लस टू इतना सिम्प्लीफाई कर इतना सिम्प्लीफाई कम माइनास साइन एक्स स्क्वायर प्लस फोर एक्स प्लस टू यू डिफरेंशिएशन तो प्रत्येक भरा दिया डिफरेंशिएशन ऑफ कि हम एडिशन रूल एक्स स्क्वायर प्लस डिफरेंशिएशन ऑफ फोर एक्स प्लस डिफरेंशिएशन ऑफ टू माइनस साइन एक्स स्क्वायर प्लस फोर एक्स प्लस टू की हम डिफरेंशिएशन ट्वाइस एक्स प्लस फोर इतना फोर हल दू बा ऊपर फोर हल और डिफरेंशिएशन एक्स मैंने कि हम वन हम डायरेक्ट मैं लिखी वन प्लस यू जीरो हम बेसिकली यू आम जो चाहिए जाँ कि हम साइन एक्स स्क्वायर प्लस फोर एक्स प्लस टू इत कि थकिले ट्वाइस एक्स प्लस फोर तेज यू आन्सार यू आन्सार ठीक है बुझी पासा इतना नेक्स्ट एट कर पाँच नम्बर एक अकान भल के सबा और डिफरेंशिएशन आम खिचि टाइप क्वेश्चन पर बेसिकलिया हम सभी चेन रूल तो भल्क क्वेश्चन प्रेक्टिस करा मैं हूमखी दीम सीखी करा इच्छा कर ले मैं सबमिटो करा मैं ह्वाट्सअप नम्बर दीम और इच्छा कर ले तुम लोग क्वेश्चन खुज पारा मैं सीट हिसाब दीम एट ए तो कैनक इतना ए तो ना आको यू कि साइन एक्स होल स्क्वायर आए यू इतना कैनक इतना चुना इतना जब आम गोटे बस्तु तो भर बस्तु तो मैं एक्स धरी लो कि धो एक्स मैंने एक्स मैंने मैं जो धरल साइन एक्स तैयार तो यू काउट ना यू कले कन्भार्ट हो जाए यू कले कन्भार्ट हो जाए यू कन्भार्ट हम डिफरेंशिएशन ऑफ भर बस्तु तो किसूँ एक्स धरीसूँ ते एक्स होल स्क्वायर यू कन्भार्ट हमने हम कारण साइन एक्सक एक्स धरी ललो तेज यू कि हम ऊपर पावर तो आगे गुस दुई तो ठीक है तरह कैपिटल एक्स लिखीम इतना दुई ऊपर पावर दुई आस तक एक कमाई दी लगे दुई माइनास वन मैंने वन हम तरह डिफरेंशिएशन ऑफ आको कैपिटल एक्स कर जी धरू सीट डिफरेंशिएशन कर लगे एक्स सीट मैं लिखी दिया इतना टू कैपिटल एक्स कैपिटल एक्स मैंने कि हम साइन एक्स जो आम कैपिटल एक्स लिख नाम धरीहे लैसो तरह डिफरेंशिएशन ऑफ कैपिटल एक्स कैपिटल एक्स मैंने कि साइन एक्स किनान नारे इनके किनान लिखी लबा तुम लोग ला ला पारा निजे पारा सब टू साइन एक्स
dot dot differentiation of cos x माने किमान हो cos sin x किमान हो cos x हो एतु आंसर बुझे पाला ना लिखिल बा धुने के लास्ट आबटा क्वेश्चन कम तासे होमवर्क दिम ठीक है सर सुनो डिफरेंशिएशन ऑफ रूट ऑफ आर ट्वाइस एक्स स्क्वायर प्लस फाइव इतना एक क्वेश्चन तो क्वेश्चन बा प्रथम भिडियो तो पोस्ट कर निजे कर कि कोई बा मैं हिंस एटा दी दिसु कि बा एटा बस्तु ऊपर रूट ऑफ आर एक्स थका माने हे रूट ऑफ आर डालक तुम ऊपर पावर हिसाब से ले जाओ पाई पाने मैं हिंस दिलो और ये गुटे बस्तु तो तुम एटा बस्तु बोली धरिब पाइबा गुटे रूट ऑफ आर भितर थका तो एतिया पाइबो लागे भिडियो तो पोस्ट कर निजे चेष्टा का पाइबो लागे পাইছা মানে এই গোটেই বস্তুটোক এটা বস্তু মানে কি এই গোটেই বস্তুটোক এক্স বুলি ধৰি লব কৈছো এই গোটেই বস্তুটো কি বুলি ধৰিব কৈছো এক্স বুলি ধৰিব কৈছো এক্স বুলি ধৰ যদি ধৰা বস্তুটো কোলে কনভার্ট হ'ব বস্তুটো এটোলে কনভার্ট হ'ব কলনে ডিফারেনশিয়েশন অফ রুট অফ আর এই গোটেই বস্তুখিনি এক্স বুলি ধৰি লব কৈছো এটোলে এটা এটো নোৱাইবা নেকি বা এটো ক্যাপিটেলটা এক্স দেই মানে ইয়াত এক্স বুলি কি ধৰিছে ক্যাপিটেলটা টু এক্স স্কোয়ার প্লাস ফাইভ ধৰিছে এটাটো মই এটো কেনেকৈ লিখিব পাওঁ না डिफरेंशिएशन ऑफ कैपिटल डा एक्स एटु रूट ऑफ हाटुक म ऊपर पावर वन बाय टू हिसाब लिखो आ एटु जि होले आगर डिफरेंशिएशन प्रथम भिडियो पा साय साय एटु नोआ न होय एटु सबै पाइबा एटु कारणे कि कइम प्रथम वन बाय टू टु आगले आइबो एक्स लिखिम एटा वन बाय टू पा आको एकटा बिग कोबो लिबो पावर टु पा किमान हबो वन बाय टू माइनस वन किमान हबो टू आइबो वन माइनस टू डेट मीन्स माइनस वन बाय टू मो जिहेतु तोमालोके साइन्स लैसा एखने बेसिक एबो बस्तु जाना बुली भाबिछो लखागु सखागु ल হল তাৰপিছত আমি ডিফাৰেনশিয়েশন অফ কেপিটেল এক্স এড হৈছিলোঁ তাক আকৌ ডিফাৰেনশিয়েশ্যন কৰি দিব লাগিব ন ঠিক আছে এইটো তেতিয়া এইটো মতে ফৰ্মেটবোৰ বস্তুটো লিখি দিয়া প্ৰথম আহিব ওৱান বাই টু তাৰপৰা কেপিটেল এক্স এক্স মানে কি ধৰিছিলে এইটো টু এক্স স্কুৱাৰ প্লাছ ফাইভ ঠিক আছে তাৰপৰা ওপৰত কি মাইনাছ ওৱান বাই টু মাইনাছ ওৱান বাই টু তাৰপৰা ডট ডিফাৰেনশিয়েশ্যন অফ কেপিটেল এক্স এক্স মানে কি ধৰিছিলে টু এক্স স্কুৱাৰ প্লাছ ফাইভ অ'কে হ'ল वन बै टू टू एक्स स्क्वायर यू सब पुरान आस माइनास वन बै टू डट इतना यू कि हम के भांग हम एडिशन रूल डिफरेंशिएशन ऑफ टू एक्स स्क्वायर प्लस डिफरेंशिएशन ऑफ फाइव यू वन बै टू टू एक्स स्क्वायर प्लस फाइव माइनास वन बै टू डट इतना यू कि हम दो जो मैं आगे ल কনষ্টেণ্ট হিচাপে ওলাই আহিব আৰু থাকিলে কি এই ওপৰ এক্স স্কোৱাৰ থাকি যাব তাৰপৰা দুইটো আগলৈ গুচি আহিব ডট এক্স আৰু এক কমি যাব এইটো প্লাছ জিৰ' ওৱান বাই টু টু এক্স স্কোৱাৰ প্লাছ ফাইভ মাইনাছ ওৱান বাই টু তাৰপৰা এইটো কিমান হ'ব ফ'ৰ এক্স হ'ব ঠিক আছে দুই দুই ফ'ৰ এতিয়া দুই এইটো কাট দিয়া দুবাৰ তেন্তে আনচাৰ কিমান পালা বেচিকেলি এই টুৱাইচ এক্সটো আগতো লিখিব পাৰা টুৱাইচ এক্স ডট টু এক্স স্কোৱাৰ প্লাছ ফাইভ ওপৰত মাইনাছ ওৱান বাই টু তেন্তে ফাইনেল আনচাৰ এইটো মই এইটো ক'লে কনভাৰ্ট কৰিব পাৰি এনেকৈ লিখি দিছিলোঁ ঠিক আছে আশা কৰিছোঁ এইটো বুজি পালা তেন্তে তোমালোকে ইয়াৰ লগতে আমাৰ ডিফাৰেঞ্চিয়েশ্যনৰ ফুল থিয়ৰী শেষ হৈছে ফুল থিয়ৰী শেষ ডিফাৰেঞ্চিয়েশ্যনৰ মই যিমান পঢ়াব লাগে একদম চাফিচিয়েণ্ট পঢ়াইলোঁ ইয়াতকৈ বেছি ফাৰ্ষ্ট এইড নালাগে ইভেন চি ডাব্লিউ জে ডাব্লিউটো মানে ফিজিক্সৰ ডিফাৰেঞ্চিয়েশ্যনৰ ইয়াতকৈ টান বস্তু নাহে ইমানখিনি জানিলে থিয়ৰী ইমানখিনি জানিলে এতিয়া কুৱেশ্যন প্ৰেক্টিছৰ ওপৰত কথা কুৱেশ্যন প্ৰেক্টিচ কৰিব লাগিব তোমালোকৰ যিমান কুৱেশ্যন প্ৰেক্টিচ কৰিবা সিমান সেইমতেহে ফৰ্মুলাবোৰ তোমালোকৰ আয়ত্ত হ'ব বা মনত ৰাখিবা অকল ফৰ্মুলাখিনি পঢ়িবলৈ ডিফাৰেঞ্চিয়েশ্যন কৰিব নোৱাৰি এইখিনি প্ৰেক্টিচ কৰিব লাগিব যেনেকৈ গাড়ী এখন চলালে গাড়ীখন চলাই চলাই প্ৰেক্টিচ কৰিবলৈ ঠিক তেনেকৈ এইটো এটা বস্তু এইটো আয়ত্ত হ'ব লাগিব মনৰ ভিতৰত অকল ফৰ্মুলাকেইটা মনত ৰাখিলে ডিফাৰেঞ্চিয়েশ্যন কৰিব নোৱাৰা বহুত প্ৰেক্টিচ কৰিব লাগিব মই সেইকাৰণে আজি দহটা কুৱেশ্যন দিম সেই কুৱেশ্যনকেইটা তোমালোকে ট্ৰাই কৰিবা ট্ৰাই কৰি ইচ্ছা কৰিলে মোৰ হোৱাটছআপ নম্বৰ 8881698138 দেখাব পাৰা ছাবমিট কৰিব পাৰা আৰু তাত ইচ্ছা কৰিলে আৰু কুৱেশ্যন যদি কৰিব বিচাৰ খুজিব পাৰা মই দিম আৰু কুৱেশ্যন কৰিবলৈ ঠিক আছে তেন্তে আজি ভিডিঅ'টোত আমি এই হোমৱৰ্ককেইটা দি পেলাই আৰু আলোচনা নকৰোঁ যিহেতু আমাৰ গোটেইখিনি বস্তু শেষেই হৈছে ঠিক আছে তেন্তে আমি এতিয়া হোমৱৰ্ককেইটা দিম হোমৱৰ্ককেইটা ইচ্ছা কৰিলে ছাবমিট কৰিব পাৰা তাৰপৰা নেক্সট ক্লাছ ল'ম বৃহস্পতিবাৰে যদিহে যিসকলে আগ্ৰহী তেওঁলোকে লাইভ এটেণ্ড হ'ব বিচাৰিলে মোলৈ মেছেজ দিবা তাত মই গুগল মিটৰ লিংক দিম বা তোমালোকে
মই সেইটো ইউটিউবতো আপডেট কৰি দিওঁ, তাতো চাব পাৰা গুগল মিটৰ লিংকটো। অ'কে, তেন্তে হোমৱৰ্ককেইটা লিখা, তেন্তে নেক্সট ক্লাছ হ'ব আমাৰ তেন্তে কিবা ক'লোঁ বৃহস্পতিবাৰে। যিসকলে আগ্ৰহী তেওঁলোকে গুগল মিটত এড হ'বলৈ মোক এইটো নম্বৰতে হোৱাটছএপ কৰিলে হ'ব। কুৱেশ্যন প্ৰেক্টিছ কৰিব লাগিব। এতিয়া তোমালোকে নেটৱৰ্কৰ সহায়তো বহুত নেটত মাৰিলে ডিফাৰেঞ্চিয়েশ্যনৰ প্ৰেক্টিছ কুৱেশ্যন বুলি ঢেৰ কুৱেশ্যন পাবা। এতিয়া প্ৰত্যেক ধৰণৰ কুৱেশ্যন তোমালোকে নিজে কৰিব পাৰিবা। মই যিমানটো কুৱেশ্যন যিমানটো চাফিচিয়েণ্ট থিয়ৰী গোটেইখিনি শিকাই দিলোঁ। আৰু থিয়ৰীখিনি আগে প্ৰথম ৰিভাইজ কৰিবা, তাৰপিছত এই হোমৱৰ্কখিনি প্ৰেক্টিছ কৰিবা। কাৰণ আজি হোমৱৰ্কখিনি মই আগৰ ভিডিঅ'টো কনচেপ্ট আৰু আজিৰ ভিডিঅ'টোত শিকোৱা কনচেপ্ট, মানে আগৰ ক্লাছটো কনচেপ্ট আৰু আজিৰ ক্লাছটো কনচেপ্ট গোটেইখিনি মাছ কৰি মানে ডিফাৰেঞ্চিয়েশ্যনৰ চব কনচেপ্ট মিলাই মই কুৱেশ্যনখিনি দিছোঁ। সেইকাৰণে এবাৰ থিয়ৰীখিনি ভালকৈ ৰিভাইজ কৰি ল'বা, তাৰপিছতে হোমৱৰ্কখিনি কৰিবা। প্ৰথমটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ 2x³ + 4x² + 3x - 2। তাৰপৰা দুই নম্বৰটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ, মই লাইভ ক্লাছ কৰি থকা লাভক সুধিছিলোঁ কেইটা কুৱেশ্যন দিম, তেওঁলোকে 10টা দিব কৈছিলে, সেইকাৰণে 10টাই দিছিলোঁ আৰু সেইকেইটা কুৱেশ্যনকে মই আকৌ দিছোঁ। ডিফাৰেঞ্চিয়েশ্যন অফ x³ / log x, চাৰি নম্বৰটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ log√2x + 1। ঠিক আছে, পাঁচ নম্বৰটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ log sin x। এতিয়া ছয় নম্বৰটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ x² · e²² x। এতিয়া এই কুৱেশ্যনটো ষ্টাৰ লগাই থবা। কেলৈ মই ষ্টাৰ লগাব কৈছোঁ? এই কুৱেশ্যনটো প্ৰথম কথা বেচিকেলি কথা গম পাইছে, দুটা বস্তু আছে x² আৰু e²² x। তেন্তে এইটো প্ৰথম প্ৰডাক্ট ৰুলত ভাঙিব লাগিব, মানে এইটো ইউ আৰু এইটো ভি, মানে প্ৰথম এইটো ডিফাৰেঞ্চিয়েশ্যন বাহিৰলৈ উলিয়াব লাগিব, এইটো ডিফাৰেঞ্চিয়েশ্যন কৰিব লাগিব। তেনেকৈ যেতিয়া এইটোক ডিফাৰেঞ্চিয়েশ্যন কৰিবা নাই, এইটোক ডিফাৰেঞ্চিয়েশ্যন কৰিবলৈ যেতিয়া দৰকাৰ হ'ব, এইটোক আকৌ চেইন ৰুল লগাব লাগিব। কেলৈ? কাৰণ ইয়াত e²x নাই, ইয়াত আছে e²² x। কথাটো বুজি পাইছানে? সেইকাৰণে চেইন ৰুলত ভাঙিব লাগিব। ইয়াত তেন্তে প্ৰথমে প্ৰডাক্টটোলৈ ইউজ হ'ব, চেইন ৰুলো ইউজ হ'ব। এইটো কৰিবা তেন্তে, নোৱাৰিলে মোক এই নম্বৰত সুধিবা, চবেই পাৰিবা এইটো। ঠিক আছে, খালি ইয়াত মই হিন্টছটো দিলোঁ, ইয়াত চেইন ৰুলো ইউজ হ'ব, প্ৰডাক্টটোলৈ ইউজ হ'ব। ইষ্টাৰ মাৰি থোৱা তেন্তে এইটো ছয় নম্বৰটোত। তাৰ ডিফাৰেঞ্চিয়েশ্যন অফ নেক্সটটো লিখা x²-1/2 · log x। নেক্সট আঠ নম্বৰটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ sin x / √x। ন নম্বৰটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ √2x² + 5। কিন্তু মই √ দিয়া নাই, ইয়াত আগত 3 দিলোঁ। এইডাল মানে জানা নহয়, এইডাল মানে কি √ মানে √x, এইটো কি কিউব হয়নে? আমি আমাৰ যদি ক'ৰবাত √x থাকে, তাৰ মিনিংটো হ'ল x ওপৰত পাৱাৰ কিমান আছে 1/2। কিন্তু তাৰ আগত যদি এনেকৈ কিউব থাকে মানে ঘনমূল থাকে, তেতিয়া কি হ'ব, x ওপৰত পাৱাৰ 1/3 হ'ব। সেইটো সেই কনচেপ্টটো ইউজ কৰিবা। ইয়াত 3 আছে খালি, তেন্তে এই গোটেই বস্তুটোক x বুলি ধৰি ল'লে তাৰ ওপৰত পাৱাৰ কিমান যাব, 1/3 যাব। মই অকণমান হিন্টছ দি দিছোঁ বাৰু এইটোত। তাৰপৰা লাষ্ট কুৱেশ্যনটো 10 নম্বৰটো লিখা ডিফাৰেঞ্চিয়েশ্যন অফ sin x² log x। তেন্তে এইটো কৰিবলৈ যাওঁতে প্ৰডাক্টটো লাগিব, কাৰণ এইটো এটা বস্তু বেলেগ বেলেগ। কিন্তু এইটোক যেতিয়া ডিফাৰেঞ্চিয়েশ্যন কৰিবা, আকৌ একে কথা চেইন ৰুল লাগিব। ইয়াত মানে আল্টিমেট ইয়াত প্ৰডাক্টটো দৰকাৰ হ'ব, চেইন ৰুলো দৰকাৰ হ'ব, এইটো লগ দেই। তেন্তে এইটোতো ইষ্টামাক মাৰি থোৱা। তেন্তে এই কুৱেশ্যনকেইটা কৰিবা, কৰি পেলাই মই নম্বৰ কৈছিলোঁ, ইচ্ছা কৰিলে পঠিয়াব পাৰা, নপঠিয়ালেও হ'ব এইটো। আৰু যিসকলে নেক্সট ক্লাছ এটেণ্ড কৰিব বিচাৰিছা বা বৃহস্পতিবাৰ মানে কৰিম, আমি আপডেট কৰি দিম। মোলৈ লিংক মেছেজ কৰিব পাৰা, বা মই সেইটো ইউটিউবতো লিংকটো আপডেট কৰি দিম, তাত এড হৈ জইন হ'ব পাৰা। বা যিসকলে আমাৰ এই লাইভ ক্লাছৰ যিটো আমাৰ 2 আগষ্টৰ পৰা ষ্টাৰ্ট হ'ব, সেইটোত এটেণ্ড হ'ম বুলি ভাবিছা, তাৰ কাৰণে তোমালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। অকল মোক হোৱাটছএপত ক'লে নহ'ব, এই নম্বৰটোত ক'লে নহ'ব, কাৰণ মোৰ ইয়াত ঢেৰ নম্বৰ মেছেজ আহে। সেইকাৰণে মই চবকে আমি ব্ৰডকাষ্টিং লোকৰ গ্ৰুপত এড কৰিব নোৱাৰিম। এতিয়া এই ভিডিঅ'টোৰ তলত বা কমেণ্ট ছেকশ্যনত এখন লিংক পাবা, গুগল ফৰ্ম, সেইখন ফিল আপ কৰিলে তোমালোকে এই বেচটোত এনৰোল হ'ব পাৰিবা। সেই ফৰ্মখন ফিল আপ কৰাটো মাষ্ট বি, অকল হোৱাটছএপত ক'লে মোক নহ'ব, মই সেইটো কথা ক্লিয়াৰকৈ কৈ থৈছোঁ। তোমালোকে তলত ডেছক্ৰিপশ্যনতে চোৱা, এখন লিংক পাবা গুগল ফৰ্ম, বা তোমালোকে এই কমেণ্ট ছেকশ্যনটো পাবা, সেই ফৰ্মখন ফিল আপ কৰিব লাগিব। তেন্তে আজি ভিডিঅ'টোত ইমানেই, ভিডিঅ'টো ইমানেই চোৱাৰ বাবে ধন্যবাদ।